ডিব্ৰুগড়ৰ এখন আখৰিৰ মহাবিদ্যালয় ডিব্ৰু মহাবিদ্যালয় যি সময়ত নৱপ্ৰজন্মৰ যুৱক-যুৱতীসকলে কৰ্মসংস্থাপনৰ বাবে পথ বিচাৰি হাহাকাৰ কৰি থকা পৰিলক্ষিত হয় বা অনৰ্থক সময় নষ্ট কৰা পৰিলক্ষিত হয় ঠিক তেনে সময়তে ডিব্ৰুগড়ৰ এখন অন্যতম আখৰিৰ মহাবিদ্যালয় ডিব্ৰু মহাবিদ্যালয়ৰ নাৰী কক্ষে গ্ৰহণ কৰিছে এক প্ৰশংসনীয় পদক্ষেপ ছাত্ৰ-ছাত্ৰীসকলে অনৰ্থক সময় নষ্ট নকৰি ঘৰতে যাতে ব্যস্ত হৈ থাকিব পাৰে তাৰ বাবে ডিব্ৰুগড়ৰ মানকটাৰ স্থানীয় মহিলাসকলক লগত লৈ মানকটা উচ্চ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত কৰিছে এক কেক প্ৰস্তুতকৰণৰ প্ৰশিক্ষণ এই শিবিৰত অৰ্ধ শতাধিক ছাত্ৰ-ছাত্ৰী অংশ লোৱা পৰিলক্ষিত হয় ৰাখিয়ে আমি ডিব্ৰু মহাবিদ্যালয় নাৰীকক্ষৰ পৰা আমি জুহালৰ জন্ম দিছিলো আৰু এই জুহালৰ মঞ্চত আমি স্কিল ডেভেলপমেন্টৰ বাবে লৰাছোৱালীখিনিক যাতে প্ৰশিক্ষণ দিব পৰা যায় তাৰ কাৰণে আমি পদক্ষেপ লৈ আহিছো আৰু সেইবাবে আমি আজি মানকটা উচ্চ মাধ্যমিক স্কুলখনতে আমি কেক প্ৰস্তুতকৰণৰ পদ্ধতিৰ এটা প্ৰশিক্ষণ আমি দিছো এদিনীয়া আৰু ইতিমধ্যে আৰু এটাও কথা কৰা হৈছে আমি শিপিনী নামৰ এটা অনুষ্ঠানো আমি জন্ম দিবলৈ গৈ আছো এই শিপিনীটোৰ অন্তৰ্গত আমি লৰাছোৱালীখিনি কাটিং বা হাতে কৰা কাম কাজৰ কৰি পেলাই যাতে তেওঁলোকে নিজে তেওঁলোকৰ কাপোৰ কানি সাজসজ্জাখিনি তেওঁলোকে নিজে চিলাই ইউনিফৰ্মখিনি অন্তত নিজে চিলাই প্ৰস্তুত কৰিব পাৰে আনহাতে আকৌ একেখন মহাবিদ্যালয়ৰ ৰাষ্ট্ৰীয় স্বয়ংসেৱক গোট আৰু নৃতত্ব বিভাগৰ যৌথ উদ্যোগত মানকটা উচ্চ মাধ্যমিক বিদ্যালয়ত এক ৰক্ত চিনাক্তকৰণ শিবিৰ অনুষ্ঠিত হয় যেহেতু আমি নিজৰ তেজৰ গ্ৰুপটো জনা সকলোৱে প্ৰয়োজন গতিকে ছাত্ৰ ছাত্ৰীসকলে নিজৰ তেজৰ গ্ৰুপ নিজেই চিনাক্ত কৰি যথেষ্ট উপকৃত হ'ব বুলি উদ্যোক্তাসকলে সংবাদ মাধ্যমক অৱগত কৰে আসলতে নিজৰ ব্লাড গ্ৰুপ জনাটো বৰ আৱশ্যকীয় কথা কাৰণ যিকোনো আকস্মিক দুৰ্ঘটনাই হওক বা যিকোনো ৰোগৰ কাৰণে হওক আমাক ব্লাড প্ৰয়োজন হয় আমাক তেজৰ প্ৰয়োজন হয় বা আমি কেতিয়াবা আত্মজনক আমি ৰক্তদান কৰিব লগা হয় সেইকাৰণে আমি প্ৰত্যেকজন ব্যক্তিয়ে নিজৰ ব্লাড গ্ৰুপটো জনা দৰকাৰ কিন্তু দেখা যায় যে স্কুল তথা মহাবিদ্যালয়ৰ বহু ছাত্ৰ ছাত্ৰীয়ে নিজৰ ব্লাড গ্ৰুপ সম্পৰ্কে অৱগত নহয় আৰু সেই কথাটোৰ পৰিপ্ৰেক্ষিতত আমি আজি স্থানীয় নিজ মানকটা অঞ্চলৰ মানকটা হাইস্কুলৰ এই ছাত্ৰ ছাত্ৰীসকলৰ মাজত ব্লাড গ্ৰুপ আইডেণ্টিফিকেশ্যনৰ কাৰণে এটা আমি অনুষ্ঠান কৰিছোঁ আৰু আমাৰ ডিব্ৰু মহাবিদ্যালয়ৰ ৰাষ্ট্ৰীয় সেৱা আঁচনি যাক আমি NSS বুলি কওঁ আৰু তথা নৃতত্ব বিভাগৰ সহযোগত আজি প্ৰায় ১০০ৰো অধিক ছাত্ৰ ছাত্ৰীৰ মাজত আমি ব্লাড গ্ৰুপ আইডেণ্টিফিকেশ্যনৰ এটা আমি কেম্প ইয়াত অনুষ্ঠিত কৰিছোঁ গতিকে আমি অতিশয় আনন্দিত হৈছোঁ যে এই ছাত্ৰ ছাত্ৰীসকলক আমি ব্লাড গ্ৰুপ আইডেণ্টিফিকেশ্যনত আমি সহায় কৰি দিছোঁ বা তেওঁলোকক এই ব্লাড গ্ৰুপ আইডেণ্টিফিকেশ্যনৰ যিটো আৱশ্যকতা বা প্ৰয়োজনীয়তা সেই সম্পৰ্কে আমি কিছু আজি সজাগতা সৃষ্টি কৰিব পাৰিছোঁ ডিব্ৰুগড়ৰ পৰা নৱনীতা শইকীয়াৰ ৰিপৰ্ট নিউজ ষ্টাৰ 7